বন্ধু সকল সকলোকে স্বাগতম জানাইছো আৰু বহুলকে কিছমান মোক কমেন্ট কৰিছিল যে কেৰালা গভৰ্ণমেণ্ট অনলাইন লটৰীত পয়সা কেনেকৈ এড কৰিব লাগিব আৰু হেই জিকা পয়সা যদি আপুনি লটৰী উইন হয় আৰু হেই পয়সা কেনেকৈ উইড্র কৰিব লাগিব বহুলকে কিছমান জনা নাই আৰু মই হেই ভাবে আজি ভিডিওটো শর্টকে বনাবলৈ আৰম্ভ কৰিছো আৰু আপোনালোকে বুজিবলৈ চেষ্টা কৰিব যি সকলে নেকি অলৰেডি লটৰী লৈ আছে বা পয়সা এড কৰিব পৰা নাই বা পয়সা জমা কৰিব পৰা নাই বা জিকা পুৰস্কাৰ পয়সা উইড্র কৰাৰ যদি অসুবিধা আছে মই ভিডিঅ' মাধ্যমত আপোনালোকক ভালকৈ দেখাই যাম সম্পূৰ্ণকে ভিডিঅ'টো ভালকৈ বুজি ল'ব আৰু চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰি ল'ব এনেকুৱা ভিডিঅ' ৰিলেটেড ভিডিঅ' আপোনালোকে পাই থাকিব পোনপ্ৰথমে আপোনালোকে কি কৰিব তলত দেখিছে কিছুমান বহুত অপশ্যন আছে হোম আছে ৰিজাল্ট আছে ৰিফাৰ আৰ্ণ আছে মাই লটাৰী আছে মাই একাউণ্ট ঠিক আছে একাউণ্টত আপোনালোকে ক্লিক কৰিব তলত দেখিছে একাউণ্টত একাউণ্টত যেতিয়া ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে বহুতো ইয়াত অপশ্যন আহিব ওপৰত আপোনাৰ বেলেঞ্চ শ্ব' কৰিব আপোনাৰ বেলেঞ্চ কিমান হৈ আছে আৰু মাই লটাৰী দেখিছে এড ফৰ্ম দেখিছে এড ফৰ্ম মই আপোনালোকক দেখাই দিছোঁ এইটো দেখিছে এড ফৰ্ম এই এড ফৰ্মত আপোনালোকে ক্লিক কৰিব ঠিক আছে এইটো এড ফৰ্ম এড ফৰ্মত ক্লিক কৰিব এড ফৰ্মত যেতিয়া আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে ওপৰত এটা বক্স পাব দেখিছে এটা বক্স পাব এই বক্সত মিনিমাম 500, 1000, 2000, 3000, 5000, 10000 আৰু 2000 মিনিমাম আপুনি 400 টকাৰ পৰা 20000 টকা আপুনি এড কৰিব পাৰে ধৰি লওক আপুনি ইয়াত 400 টকা কৰিব ঠিক আছে 400 টকা ইয়াত লিখি দিব বা 500 টকাৰ অপশ্যনত 500 টকাত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে কি কৰিব তলত একো কৰিব নালাগে যাক ৰিচাৰ্জ অপশ্যনত ক্লিক কৰি দিব ৰিচাৰ্জ অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে অট'মেটিক আপোনাৰ যদি মোবাইলত ফোনপে' গুগল পে' পে'টিএম আছে অট'মেটিক কানেক্ট হৈ যাব যদি আপোনাৰ ফোনপে' হয় তেনেহ'লে ফোনপে'ত ক্লিক কৰিব যদি আপোনাৰ পে'টিএম আছে পে'টিএমত ক্লিক কৰিব বা গুগল পে' আছে যদি গুগল পে' যদি পে'টিএমত ক্লিক কৰি দিয়াৰ লগে লগে পে' ৰিচাৰ্জত ক্লিক কৰিব পে' ৰিচাৰ্জত ক্লিক কৰি দিয়াৰ লগে অট'মেটিক আপোনাৰ ফোনপে' অপশ্যনত গুচি যাব ৰিডাইৰেক্ট হৈ পিনে ফোনপে' অপশ্যনত গুচি যাব আৰু ফোনপে'ত আপোনাৰ আপোনাৰ পাছৱৰ্ড কিৱৰ্ড সম্পূৰ্ণ আপোনাৰ যিটো ছিকিউৰিটি ক'ড ইউ পি আই পিন এড টাইপ কৰি আপোনালোকে ৰিচাৰ্জটো কৰি ল'ব 1 ছেকেণ্ড বা 2 ছেকেণ্ডৰ ভিতৰতে আপোনাৰ ৰিচাৰ্জটো সম্পূৰ্ণ হৈ যাব ঠিক আছে ৰিচাৰ্জটো কৰি লোৱাৰ পিছত আপোনালোকে ইয়াত বেলেঞ্চটো আপোনালোকে একবাৰ ৰিফ্ৰেছ কৰি দিব ঠিক আছে এনেকৈ একবাৰ ৰিফ্ৰেছ কৰি দিব ওপৰৰ তললৈ টানি দিব ৰিফ্ৰেছ কৰি পিনে আকৌ একাউণ্টত যাব তলৰ একাউণ্টত যাব একাউণ্টত গৈ আপোনালোকে ইয়াত বেলেঞ্চটো আপুনি ধুনীয়াকৈ শ্ব' কৰিব ইয়াৰ পিছত যদি আপুনি জিকা টকা যদি উইড্ৰ কৰিব হয় তেনেহ'লে উইড্ৰ ফাউণ্ডত দেখিছে এইটো উইড্ৰ ফাউণ্ড দেখিছে এইটো উইড্ৰ ফাউণ্ড এই উইড্ৰ ফাউণ্ডত আপোনালোকে ক্লিক কৰিব উইড্ৰ ফাউণ্ডত যেতিয়া আপোনালোকে ক্লিক কৰিব আৰু আপোনাৰ ইয়াত বেলেঞ্চটো ওপৰত শ্ব' কৰিব আৰু আপোনাৰ ইয়াত আপোনাৰ একাউণ্ট ডিটেইলছ আই এফ চি ক'ড একাউণ্ট নাম্বাৰ যদি আপোনালোকে এড কৰা নাই আপোনাক এড কৰি ল'ব ইয়াত আপোনালোকে এড কৰা অপশ্যন আহিব একাউণ্ট নাম্বাৰ আই এফ চি ক'ড আপোনাৰ ইমেইল আই ডি এড কৰা অপশ্যন আহিব আপোনালোকে যদি কৰা নাই কৰি ল'ব ঠিক আছে কৰাৰ পিছত আপোনাৰ ইয়াত অপশ্যনত সকলোবোৰ ওলাই থাকিব তাৰপিছত আপোনাৰ কিমান টকা এমাউণ্ট লিখিছে আৰু তলত লিখি পঢ়ি চাই ল'ব যে মিনিমাম 100 টকা আপুনি উইড্ৰ কৰিব পাৰিব আৰু দিনটোত আপুনি 3 বাৰ ইট ইজ ইউ কেন অনলি উইড্ৰ 3 টাইমছ ডে ইউ কেন কণ্টিনিউ উইড্ৰ টু টমৰো ঠিক আছে 3 বাৰহে দিনটোত উইড্ৰ কৰিব পাৰিব ঠিক আছে এণ্টাৰ এমাউণ্ট লিখিব ইয়াত এমাউণ্ট লিখি আপুনি 100 কৰে 200 কৰে ঠিক আছে মই আপোনালোকক জানিবৰ বাবে 100 টকা মই কৰি ৰাখিছোঁ 100 লিখি পিনে কনফাৰ্মত ক্লিক কৰি দিব কনফাৰ্মত ক্লিক কৰাৰ লগে লগে আপোনাৰ যদি দিনৰ ভিতৰত যদি আপুনি কয় এক ডেৰ ঘণ্টাৰ ভিতৰত বা তাতকৈ সোনকালেও বা তাতকৈ অলপমান বেছি সময় ল'ব পাৰে আপোনাৰ একাউণ্টত টকা জমা হৈ যাব আৰু যদি ৰাতি সন্ধিয়া কৰে তেনেহ'লে অকণমান দেৰি হ'ব পাৰে সেইবাবে আপোনালোকে প্ৰায়ভাগ দিনৰ ভাগতে পইচা উইড্ৰ কৰিব আৰু এনেকৈ পইচা এড কৰা হয় আৰু উইড্ৰ কৰা হয় আপোনালোকক আপোনালোকে নিশ্চয় বুজি পালে যিহেতু মই প্ৰথম এইটো 2nd ভিডিঅ' হয় কেৰেলা লটাৰী আৰু 2nd ভিডিঅ' আৰু আপোনালোকে যদি প্ৰথম ভিডিঅ'টো চোৱা নাই এই কেৰেলা লটাৰী কেনেকৈ জইন কৰিব লাগে কেনেকৈ একাউণ্ট বনাব লাগিব আৰু কেনেকৈ ইয়াত টিকেট সংগ্ৰহ কৰিবলৈ টিকেট কিনিব লাগিব আৰু কেনেকৈ আপোনালোকে টাইমত আপুনি লটাৰী বা ৰিজাল্ট চাব পাৰে সকলো ভিডিঅ' মই অলৰেডি বনাই থৈছোঁ এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত আপোনালোকক সেই ভিডিঅ' লিংকটো আপোনালোকে পাই যাব আপোনালোকে সম্পূৰ্ণকৈ চাই ল'ব আৰু কেনেকৈ ৰেজিষ্টাৰ কৰে কেনেকৈ লটাৰী টিকেট কিনি সম্পূৰ্ণ চাব পাৰিব তথাপিও আজি মই থুলমূলকৈ আপোনালোকক কৈছোঁ দেখিছে ৰিজাল্টত আপুনি লটাৰী টিকেট কিনিবলৈ হ'লে এইবোৰ দেখিছে এইটো কৰোণা প্লাছ অনলাইন এইবোৰ হ'ল এটা এটা কোম্পানীৰ নাম হয় এটা এটা মানে লটাৰী ডিপাৰ্টমেণ্টৰ নাম হয় আৰু যিহেতু আপোনালোকে য'ত লটাৰী টিকেট কিনিবলৈ আছে তাত আপোনালোকে ক্লিক কৰি দিব এই খেলখন হ'ব আৰম্ভ হ'ব আজি 3টা বজাত ৰিজাল্ট দিব আৰু আপোনালোকে চাব পাৰিব আৰু এই আৰু যদি অধিক টিকেটৰ বিষয়ে কেনেকৈ ইয়াক টিকেট পোৱা যায় বা কেনেকৈ কি ছিষ্টেমত লটাৰী টিকেট পাব বা পুৰস্কাৰ লাভ কৰিব এই তলৰ কনফাৰেন্স চেলত এবাউট কেৰেলা ষ্টেট লটাৰী অনলাইন ইয়াত আপোনালোকে ক্লিক কৰিলে ইয়াত সম্পূৰ্ণ ডিটেইলছ আহি যাব আৰু কেনেকৈ ইয়াত আপোনালোকে লাভ কৰিব সকলোবোৰ পঢ়ি চাব পাৰিব আপোনালোকে ঠিক আছে
সো ফ্রেন্ডস সকল প্রথম মানে প্রথম ফার্স্ট ভিডিওত এইবর বিষয়ে সকলবর কৈ দিয়া আছে যেহেতু এটা মানে কোবল গেলে আকর ভিডিওটি দীঘল হয়ে যাবে সেখানে প্রথম ভিডিওট রেজিস্টার করা টিকেট কিনা টিকেট আপনাকে রিজাল্ট চা সকল ভিডিও মানে ভিডিওত সকলবর কৈ দিয়া আছে আপনাদের সেই ভিডিওট এই ভিডিওর ডিসক্রিপশন বক্সত মানে লিঙ্কটি দিয়ে দিম আপনাদের সম্পূর্ণকে চাই লোক তারপর আপনাদের পয়সা এড করে পেনে আপনাদের লটারি টিকেট এটা কিনে দশটা কিনে পনেরোটা কিনে বিশটা কিনে আপনাদের কথা পয়সা দিয়ে আপনাদের খেলব বা আপনাদের যদি উইন হয় আপনাদের টাকা পাব জাস্ট মানে আপনাদের কবল যে কথা আছে সেইখিনিয়ে কোম আর নেক্সট ভিডিওত মানে ইয়ারপা রিফার আর্ন আর ইয়ারপা আর একটা টিক্সত টাকা ইনকাম করবা মানে আপনাদের নেক্সট ভিডিওত আপনাদের ভালক কম আর আজি সদ্যহতে থুলমূলকে কো আর আপনাদের ইয়াত লটারি আপনি যিখিনি লটারি টিকেট ললে আপনাদের একু করব না মাই একাউন্টত গিয়ে পেনে একাউন্টত গিয়ে পেনে আপনাদের মাই লটারিত ক্লিক করব দেখি এই মাই লটারিত আপনাদের ক্লিক করে দিয়ার লগে আপনাদের ড্র উপর দেখছে ড্র উইন উইনত ক্লিক করলে আপনাদের জিকা কি সকলব থাকবে ঠিক আছে আর ইয়াত যদি আপনি লটারি টিকেট লোসে তেন ক্লেম ক্লেমকে থাকব ইয়াত ক্লেমত ক্লেমত টিপি দিব ইয়াত নীলা সিম্বল থাকবে ক্লেম ক্লেম বলে কয় আপনাদের ক্লেম ক্লেমত টিকি দিব আপনার টাকাব আপনার একাউন্টত জমা হয়ে গিয়ে থাকবে ওপর সকলব প্রথম পার্ট ওয়ান ভিডিওত মানে সকলব কয় থ দিয়া আছে সম্পূর্ণকে বুঝাই থ দিয়া আছে আপনাদের ভালকি বুঝি লোক সেই ভিডিওটি এই ভিডিওর ডিসক্রিপশন বক্সত আপনাদের দিয়ে থ দিয়া আছে আর যেহেতু বহুলোকে কিছু কমেন্ট করেছে যে এই লটারি খেলত কিনা পয়সা এড নকর বা পয়সা জমা নকরকে খেলব নয় নাকি চাও লাখ টাকা প্রাইজ দিব এশরপা লাখ টাকা কোটি টাকালে প্রাইজ আছে ইয়াত এহেজার দুহেজার পাঁচ হাজার দশ হাজার পঞ্চাশ হাজার সত্তর লাখ এক লাখ টাকা পর্যন্ত ইয়াত প্রাইজ আছে এটা টিকেটত মাত্র চল্লিশ টাকা দিয়ে কিনব লাগে আর বিনা পয়সা যা আজির দিনত তো একু কতো ইমান টাকা লাভ নেপায় একু কতো নেপায় সেইভাবে চল্লিশ টাকা মাত্র আপনাদের এড করে এটা টিকেট বাই করবলে আর চারিশ টাকা জাস্ট ইয়াত জমা করে লোলে আর চারিশ টাকা আপনাদের ডেইলি এটা এটা টিকেট লো আপনাদের ভাগ্যখান চাই থাকুক হয়তো আজি নাই লগা কাইলে আপনার ফুটি যাব পারে কার কপাল কেটে আছে কোনো কব নয় সো থ্যাংক ইউ নেক্সট ভিডিওত আপনাদের লগ পাম আর প্রথম পার্ট ওয়ান ভিডিও ভিডিও ডিসক্রিপশন বক্সত দিয়া আছে আপনাদের চাই লো ভালকে বুঝি লব সো থ্যাংক ইউ